বহুত মিস কৰি আছো তোমাক জানা। এই তোমাক কবলৈকে লাজ লাগিছে, মায়ে আজিকালি ইমান চিচিটিভি নিচিনাকে নজৰ দি থাকে নহয়, মই ৰিচাৰ্জটো কৰাবলৈও যাব পৰা নাই। তোমাকনো আৰু কিমান কম, সদায় সদায় কবলৈ বেয়া লাগে ন। কিয়, কিবা সন্দেহ আছে নেকি? কি ক'ম, পাওঁ আকৌ বহুত। মা, ডিঙিটো ইমান বিষাইছে, কি কৰোঁ? কাটি কানে ৰ'দত মেলি দি, ভাল পাবি যা। এ, তুমি সঁচাকে বৰ বেছি কৰা দেই। মই বেছি কৈছো ন, সঁচাকে বিষাইছে কাৰণে কৈছো। জিতান, তোৰ হেডফোনত ফুচফুচে কাৰণে গলটো বেকা হব নহয়। জিতান, মই নিজে কাটি কানে ৰ'দত মেলি দি থৈ আহিম। নিজৰ ছোৱালীজনীক কোনে এনেকে ডিঙি কটাৰ কথা কয় বাৰু? মই ডিঙি কটাৰ কথা কৈছো হে, তই যে গোটৰ মহিলা গিলাখানৰ ওচৰত মোৰ যে থিয়াই থিয়াই নাক কাণ কাটছা, সিটো কাই কব? মই কি নাক কাণ কটা কাম কৰিলো? তই একো কৰা নাই, তোৰ কণ্ড কাৰখানাই কৰিছি। তই বোলে আজিকালি ৰাস্তাত ফুৰফুৰে ঘূৰি ফুৰা। কোনে কৈছে? গোটেই গাঁৱত তল ওপৰ হৈ গেছি, বোলে আজিকালি সভাপতি ৰাপি ও নিজে নিজে কথা পাতি ফুৰে, আৰু মাজে মাজে বোলে হাঁহিও ফুৰে। আৰে, মই হেডফোন এটা লগাই থাকো কাৰণেহে। থৱে তোৰ হেডফোন ভেডফোন, এ পঞ্চায়তৰ গোটেই মানুহ লগ লাগি ভাওনা এখন পাতিছে, বোলো বাপেৰে অকমান তেল চেল মাৰি তোক সীতাৰ ভাওটো দিয়াম, কিন্তু নাই, তোৰ এইগিলাখান চৰিত্ৰ চলি থাকলি তই আগতে অগ্নি পৰীক্ষাহে দিবা লাগব। বিচিত্ৰদায়ে ৰাম কৰিলে মই চব পৰীক্ষা দিব পাৰিম। আগতে পৰীক্ষাত বহি তই ছেমিষ্টাৰটো পাছ কৰি লচোন।